এই মুহূৰ্তত মই উপস্থিত আছোঁ ধেমাজিৰ এখন অগ্ৰণী শিক্ষানুষ্ঠান মৰিধল মহাবিদ্যালয়ত। আৰু মৰিধল মহাবিদ্যালয়ৰ গুণ গৰিমাৰ কথা ইতিমধ্যে সমগ্ৰ অসমৰ বিশেষকৈ বিদ্যুৎ সমাজত জ্ঞাত, আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অন্যতম এখন মহাবিদ্যালয় হিচাপে পৰিচিত মৰিধল মহাবিদ্যালয়ৰ যি আচলতে নাকৰ বা ফালৰ পৰা যি গ্ৰেড প্ৰদান কৰা হয় ইতিমধ্যে চলিত বৰ্ষত তেওঁলোকে এ গ্ৰেড পাবলৈ সক্ষম হৈছে। আৰু এই মহাবিদ্যালয়খনৰ অসমীয়া বিভাগৰ তৎপৰতাত আৰম্ভ হৈছিল 2014 চনত। এটি আচলতে অসমৰ যিসমূহ জনগোষ্ঠী বা উত্তৰ পূৰ্বাঞ্চলৰ যিসমূহ জনগোষ্ঠীৰ যিসমূহ বস্ত্ৰ সম্ভাৰ, বিশেষকৈ বেশ সংহিতা নামেৰে তেওঁলোকে এটা ডিপাৰ্টমেণ্টেল এথেনিক কষ্টিউম মিউজিয়াম তেওঁলোকে এটা আৰম্ভ কৰিছে। বিশেষকৈ জনগোষ্ঠীয় যি সাজ পোছাক সংগ্ৰহালয় অসমীয়া বিভাগ মৰিধল মহাবিদ্যালয়ৰ উদ্যোগত যি আৰম্ভ কৰা এই যি আচলতে সংগ্ৰহালয় আছে, এই সংগ্ৰহালয়টোত আপুনি দেখিব যে অসমৰ যিসমূহ জাতি জনগোষ্ঠীৰ যিসমূহ বস্ত্ৰ সম্ভাৰ, বিশেষকৈ এগৰাকী ছাত্ৰ ছাত্ৰী বা এগৰাকী গৱেষণাৰ লগত জড়িত ছাত্ৰ বা ছাত্ৰীৰ যি প্ৰয়োজন তেওঁলোকে সততে সেইসমূহ কাপোৰ তেওঁলোকে নেদেখে। কিন্তু তাৰ মাজত আপুনি মৰিধল মহাবিদ্যালয়ৰ যদি এই অসমীয়া বিভাগৰ কোঠালৈ আহে, এই অসমীয়া বিভাগৰ কোঠাত আপুনি প্ৰত্যক্ষ কৰিব অসমৰ যিসমূহ জাতি জনগোষ্ঠী, ইয়াতে দেউৰী জনগোষ্ঠীৰ কাপোৰসমূহ আছে বা তিৱা মহিলাৰ যিসমূহ সাজপাৰ আছে, বিভিন্ন তেওঁলোকৰ যি সাজপাৰ আছে এই সাজপাৰসমূহ বা হাজং জনগোষ্ঠীৰ সাজপাৰ ইয়াতে উপলব্ধ হৈছে। তেওঁলোকে 2014 চনৰ পৰা আৰম্ভ কৰা এই সংগ্ৰহালয়টোত ইতিমধ্যে 14টাকৈ জনগোষ্ঠীৰ তেওঁলোকৰ বস্ত্ৰ সম্ভাৰ ইয়াতে সংগৃহীত হৈছে। আৰু যদি চাই বিশেষকৈ অসমত বিভিন্ন জাতি জনগোষ্ঠীয়ে অসমৰ যিহেতু জাতি জনগোষ্ঠীৰ পৰিপূৰ্ণ অসমৰ এটা ৰঙীন বেশভূষা আছে, এই ৰঙীন বেশভূষা কেনেধৰণে তেওঁলোকে ক'ত কেনেধৰণে উৎপাদন কৰিছে বা সেইসমূহ তেওঁলোকে কেনেধৰণে সংগ্ৰহ কৰিছে আমি জানিবলৈ বিচাৰিম। যিহেতু মহাবিদ্যালয়খনৰ অসমীয়া বিভাগৰ দুগৰাকীকৈ সহযোগী অধ্যাপিকা আমাৰ সৈতে আছে, আমি তেখেতলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম। যিহেতু বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ, আপোনালোকৰ যিহেতু মহাবিদ্যালয়ত এই যি আচলতে সংগ্ৰহালয় আছে, কেতিয়াৰ পৰা আৰম্ভ কৰিছিল, বৰ্তমানে আপোনালোকে কি কি কাপোৰ ইয়াতে উপলব্ধ হৈছে, আৰু বিশেষকৈ ছাত্ৰ ছাত্ৰীসকল কেনেধৰণে ইয়াৰ পৰা উপকৃত হৈছে? হয়, ধন্যবাদ, তাৰ কাৰণে আমি অতি আনন্দিত হৈছোঁ। আমাৰ এই সংগ্ৰহালয়টি 2014 চনৰ পৰাই আমি আৰম্ভ কৰিছোঁ। আমাৰ প্ৰথম অৱস্থাত আমি নিজা প্ৰচেষ্টাত আমি আৰম্ভ কৰিছিলোঁ আমাৰ অধ্যক্ষ মহোদয়ৰ তত্ত্বাৱধানত। অধ্যক্ষ মহোদয়ে আমাক অনুমতি দিছিল, তেতিয়া অধ্যক্ষ আছিল আমাৰ ডক্টৰ কমল গগৈ ছাৰ। তেতিয়া আমি 2014 চনৰ পৰাই প্ৰথম অৱস্থাত চালুকীয়া হৈ আছিল আমাৰ। আমি বিভাগৰ তৰফৰ পৰা মহাবিদ্যালয়ৰ আমাৰ যিসকল দেউৰী জনগোষ্ঠী হওক বা মিচিং হওক যিকেইজন মানুহ আছে তেওঁলোকক আমি আহ্বান জনাইছিলোঁ, অনুৰোধ কৰিছিলোঁ দুই এপদ বস্ত্ৰ আমাৰ বাবে অনুদান দিবৰ বাবে। আৰু তেখেতলোকে আমাক প্ৰথম অৱস্থাত আমি মহাবিদ্যালয় পৰ্যায়ৰ পৰা আৰম্ভ কৰিছিলোঁ, দুই এজন ছাত্ৰ ছাত্ৰীও ইয়াত জড়িত হৈ আছে, তেওঁলোকেও আমাক বস্ত্ৰ যোগান ধৰিছে। আমি নিজাভাৱেও নিজা প্ৰচেষ্টাত নিজা গাঁঠিৰ ধন ভাঙি আমি এইবিলাক সংগ্ৰহ কৰিছোঁ। এতিয়ালৈকে আমাৰ সৰ্বমুঠ 14টা জনগোষ্ঠীৰ আমি বস্ত্ৰ ইয়াত ৰাখিছোঁ। আৰু এই 14টা জনগোষ্ঠী আমি এই সম্পৰ্কে এখনি গ্ৰন্থ উলিয়াইছোঁ, ৱেশ সংহিতা গ্ৰন্থখনি, সংস্কৃত শব্দ, এখন এখন পৰিচয় পুস্তিকা, বিভাগীয় জনগোষ্ঠীয় সাজ পোছাক সংগ্ৰহালয়ৰ এইখন আমি প্ৰকাশ কৰি উলিয়াইছোঁ। আমাৰ 2024 চনৰ এপ্ৰিল মাহত এইখন প্ৰকাশ কৰিছোঁ। আৰু আমি এইটো আমাৰ চালুকীয়া হৈ আছে, আমি ভৱিষ্যতে ইয়াৰ যিটো বৃদ্ধি সেই সম্পৰ্কে আমি চিন্তা চৰ্চা কৰিছোঁ। আৰু আমাৰ লক্ষ্য আৰু উদ্দেশ্য হৈছে আমাৰ যিসকল মেজৰ পাঠ্যক্ৰম লৈ ইয়াত অধ্যয়ন কৰিছে তেওঁলোকৰ পাঠ্যক্ৰমৰ লগত সংগতি ৰাখি আমি বিভাগীয় সংগ্ৰহালয়টি আৰম্ভ কৰিছোঁ, যিহেতু সাজ পোছাক সম্পৰ্কে তেওঁলোকে অধ্যয়ন কৰিব লাগে, অসমৰ বাৰেৰহণীয়া কৃষ্টি সংস্কৃতি তেওঁলোকে জানিব লাগে, আৰু গৱেষক ছাত্ৰ ছাত্ৰীসকলৰ কাৰণেও সহায়ক হ'ব বুলি আমি ভাবিছোঁ। আৰু আমাৰ এতিয়া চালুকীয়া অৱস্থাত আছে, যিহেতু আমি যিসমূহ আমাৰ ইয়াত সংগ্ৰহ কৰি ৰাখিছোঁ সেইবিলাক আমাৰ সংৰক্ষণৰ ব্যৱস্থাটো আমি উপযুক্ত কৰি আমি গঢ়ি ল'ব পৰা নাই। আমি আশা ৰাখিছোঁ আমি ভৱিষ্যতে আমাৰ সুকীয়াকৈ এটা কোঠা যদি আমি পাওঁ তেতিয়াহ'লে আমি প্ৰত্যেক জনগোষ্ঠীৰ সকলোবিলাক সাজ পোছাক আমি ইয়াত
পুরুষ আর মহিলা নির্বিশেষে আমি ইয়াত সংগ্রহ করে সংরক্ষণের ব্যবস্থা রাখিছো। হয় ইয়াত আমি এতিয়া প্রথম আদিসকলের গালো জনগোষ্ঠীর সাজপার আছে, আহোম, কার্বি, কোচ রাজবংশী, গারু, তিওয়া, দেউরি, নেপালি, বড়ো, বানাই, মিচিং, রাভা, সোণোৱাল কছাৰী আৰু হাজং, এই চৈধ্যটা জনগোষ্ঠীৰ সাজপাৰ বৰ্তমানলৈকে সংগ্ৰহ কৰিছোঁ। কিন্তু এওঁলোকৰো আমি সকলোবোৰ সাজপাৰ সংগ্ৰহ কৰিব পৰা নাই। অদূৰ ভৱিষ্যতে আমি সকলোবিধ সাজপাৰ সংগ্ৰহ কৰি সংৰক্ষণ কৰাৰ পৰিকল্পনা এটা কৰিছোঁ। বৰ্তমানলৈকে কিমানবিধ আপোনালোকৰ সাজপাৰ এটা? এতিয়া আমাৰ 59 59বিধ সংগ্ৰহ কৰি আমি ইয়াত ৰাখিছোঁ। হয়, নিশ্চিতভাৱে বা যিহেতু ধেমাজি বা ধেমাজিৰ এইখন মৰিধল মহাবিদ্যালয়ৰ যি আচলতে তেওঁলোকৰ যি অসমীয়া বিভাগৰ পদ বা বিশেষ পদক্ষেপ, কাৰণ এই বিশেষ পদক্ষেপটোৰ বাবেই যিসকল গৱেষণাধৰ্মী যিসকল গৱেষণাৰ লগত জড়িত ছাত্ৰ ছাত্ৰীসকল আছে, সেই ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকে উপকৃত হ'ব পৰাকৈ ইয়াতে অসমৰ 14টাকৈ জনগোষ্ঠীৰ যিসমূহ তেওঁলোকৰ বেশভূষা আছে তেওঁলোকে সংগ্ৰহ কৰিবলৈ প্ৰয়াস কৰিছে। আৰু যিহেতু তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছে যে এটা চালুকীয়া অৱস্থাত আছে, কিন্তু অদূৰ ভৱিষ্যতে তেওঁলোকে ইয়াক স্থায়িত্ব বা ইয়াৰ বাবে ইয়াৰ যি প্ৰসাৰৰ বাবে তেওঁলোকে পূৰ্ণাংগ ৰূপ দিবলৈ তেওঁলোকে প্ৰয়াস কৰিব। আৰু যিহেতু আমাৰ একাংশ ছাত্ৰী আছে, আমি তেখেতলোকৰ পৰা জানিব চেষ্টা কৰিম যে ছাত্ৰ আছে, আমি তেওঁলোকৰ জানিব চেষ্টা কৰিম যিহেতু তোমালোকে এইখন মহাবিদ্যালয় অধ্যয়নত অসমীয়া বিভাগত এই যি আচলতে ইয়াৰ বিশেষকৈ এই পাঠ্যক্ৰমৰ লগত জড়িত এটা বিষয়, ইয়াৰ পৰা কেনেধৰণে উপকৃত হৈছে তেওঁলোকে? হয়, নমস্কাৰ। ইয়াৰ পৰা আচলতে আমাৰ এতিয়া এখন পেপাৰ আছে, মেজৰ পেপাৰ আছে অসমৰ লোক সংস্কৃতি বুলি। আমি ইয়াৰ যিখিনি আমি ইয়াত আমাৰ মিউজিয়ামটোত আছে লোক সংস্কৃতিৰ বিষয়ে বা বহুতো জনজাতিৰ সাজ পোছাক, এইসমূহৰ বিষয়ে আমি নিজে দেখি অধ্যয়ন কৰিব পাৰিছোঁ কিতাপত পঢ়াৰ উপৰিও। আৰু আমাৰ ডিপাৰ্টমেণ্টত তেনেকৈ বিভাগীয় লাইব্ৰেৰীও আছে, এনেকৈ দেখা নাই। চিনি পোৱা যেতিয়া বিভিন্ন জনগোষ্ঠীৰ মানুহক লগ পাওঁ তেতিয়া দেখিছোঁ। আৰু আন এগৰাকী ছাত্ৰী আছে যিহেতু স্নাতকোত্তৰ শাখাত অধ্যয়নৰত আছে, কেনেধৰণৰ সহায় হৈছে বুলি ভাবিছে? হয়, নমস্কাৰ। আমাৰো যথেষ্ট সহায় হৈছে লোক সংস্কৃতিৰ অধ্যয়নৰ বিষয়ে। আমাৰ স্নাতকোত্তৰ ডিগ্ৰীত আমাৰো অধ্যয়নত আমি কৰিবলগীয়া হৈছে, লগতে আমাৰ এটা প্ৰজেক্ট পেপাৰ আছিলে, তেতিয়া আমি যিকোনো এটা জনগোষ্ঠীৰ বিষয়ে অধ্যয়ন কৰিবলৈ দিয়া হৈছিলে, সেইবাবে আমি একেবাৰে পিছ পৰি থকা জনগোষ্ঠী বানাইসকলৰ বিষয়ে আমি অধ্যয়ন কৰিছিলোঁ। আছে বা এই লোক সংস্কৃতি বিষয়টো লৈ পিনি অসমীয়া যিহেতু লোক সংস্কৃতি বিষয়টো আছে, এই বিষয়টোত এই বিভাগটোৰ পৰা কেনেধৰণৰ তোমাৰ কাম হয়? যিহেতু মই এজন অসমীয়া বিভাগৰ ছাত্ৰ, গতিকে অসমীয়া মেজৰ লোৱা বা অসমীয়াত স্নাতক গ্ৰহণ কৰিবলৈ অহাৰ আগতে অসমৰ বিভিন্ন জনগোষ্ঠী আৰু লোক সংস্কৃতিৰ বিষয়ে আমি অধ্যয়ন কৰিবলৈ পাই আহিছোঁ। গোষ্ঠীয় বিভিন্ন ধৰণৰ সাজ পোছাক আৰু তেওঁলোকৰ বিভিন্ন ধৰণৰ কাপোৰ কানি আমি ইয়াত সংগ্ৰহ কৰি ৰখা হৈছে, গতিকে সেইসমূহৰ বাবে আমি যেতিয়া পুংখানুপুংখ অধ্যয়ন কৰিব পাৰিছোঁ ইয়াতে। আৰু আমি আগতে যদিও এই মিউজিয়ামটোৰ সহায়ত আমি সকলোবোৰ সাজ পোছাক আমি দেখিবলৈ সুবিধা পাইছোঁ, যিহেতু আমি আগতে যদি পূৰ্বতেও দেখা নাছিলোঁ, যদিও বিভাগটোলৈ অহাৰ পিছত মৰিধল মহাবিদ্যালয় অসমীয়া বিভাগত আমি বিভিন্ন ধৰণৰ সাজ পোছাকবোৰ দেখাৰ সৌভাগ্য হৈছে, গতিকে আমি ইমানখিনি উপকৃত হ'ব পাৰিছোঁ। আমাৰ সৈতে যিহেতু অধ্যক্ষগৰাকী আছে, আমি তেখেতৰ পৰা জানিব চেষ্টা কৰিম। ছাৰ, যিহেতু মহাবিদ্যালয়খনত যিহেতু আপোনালোকৰ এটা গুণ গৰিমা আছে, ইতিমধ্যে যিহেতু আপোনালোকে নাকৰ এ গ্ৰেড লাভ কৰিবলৈ সক্ষম হৈছে, কেনেধৰণে এই তেওঁলোকৰ দলটো আহিছিলে, তাৰপিছতে আপোনালোকৰ মহাবিদ্যালয়খনৰ যিটো এটা পৰিৱেশ, আপোনালোক বিশেষকৈ কেনেধৰণে আপোনালোকে শিক্ষাৰ দিশটো বিশেষকৈ ছাত্ৰ ছাত্ৰীসকল কেনেদৰে উৎকৰ্ষ কেনেধৰণে সাধন হৈছে আমি আপোনালোকক জনাবলৈ ভাল পাম যে আমাৰ মহাবিদ্যালয়ত এই অসমীয়া বিভাগৰ এই যিটো আপোনালোকে আজি ৱেভ সংহিতা যিটো আমাৰ সংগ্ৰহালয় আচলতে এটা একেবাৰে প্ৰাথমিক পৰ্যায়ত আছে, আমি আমাক এই বিষয়টোৰ কাৰণে তেখেতসকলে আমাক যথেষ্ট উৎসাহিত কৰিছে আৰু এনেধৰণৰ পৰিকল্পনা লোৱাৰ কাৰণে আমাক ধন্যবাদ জ্ঞাপন কৰিছে। আমি আচলতে অসমৰ সকলো জাতি জনগোষ্ঠীক প্ৰতিনিধিত্ব কৰিব পৰাকৈ সকলো বস্ত্ৰই নহয় আচলতে লোকবাদ্যসমূহো সংগ্ৰহ কৰাৰ আমাৰ লক্ষ্য আছে। আমি বিভিন্ন কাৰণত এতিয়ালৈকে যেনেধৰণে আগবঢ়াই নিব লাগিছিল যদিও পৰা নাই, আমি খুব সোনকালেই আচলতে অসমৰ লোক সংস্কৃতিক এটা মানে এনেধৰণৰ এটা পৰিৱেশত সংৰক্ষিত কৰি ৰাখিবৰ কাৰণে আমি চেষ্টা কৰিম, যাতে আমাৰ উঠি অহা প্ৰজন্মই আমাৰ যিবিলাক বস্ত্ৰই হওক বা আমাৰ যিবিলাক লোকবাদ্য হওক
সেইবিলাক যাতে তেওঁলোকে সততে চাব পাৰে, চিনাকি হ'ব পাৰে বা সেইবিলাকৰ ব্যৱহাৰৰ ওপৰত তেওঁলোকে জানিব পাৰে। গতিকে সেইখিনি আমি কৰাৰ মানসিকতা বা আমি তেনেধৰণে পৰিকল্পনা যুগুত কৰি উলিয়াইছোঁ। আৰু আমি আচলতে এই ক্ষেত্ৰত অসমীয়া বিভাগৰ প্ৰতিগৰাকী শিক্ষক শিক্ষয়িত্ৰীয়ে যেনেধৰণে উদ্যোগ ল'লে তাৰ কাৰণে আমি তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ। হয়, নিশ্চিতভাৱে মই পুনৰবাৰ দৃশ্যাংশ দেখুৱাইছোঁ যে ইয়াতে যদি আপুনি চাই, বিশেষকৈ 14টাকৈ জনগোষ্ঠী, বিশেষকৈ আদিসকলৰ যিহেতু গালে আছে, ইয়াতে তেওঁলোকৰ গালুক আছে, আৰু আহোমসকলৰ ফাচিত, ফামাই, ফাৰু, ফাচিন, আৰু টঙালী আছে, ধুতি আছে, কাৰ্বিসকলৰ ৱামকক পিনি, জিপিবা, আৰু কুজাজমিকসকলৰ গামোচা ইয়াতে আছে, বড়ো মহিলাসকলৰ যিসমূহ বস্ত্ৰ আছে সেই বস্ত্ৰসমূহ তেওঁলোকে ইয়াতে তেওঁলোকে ইয়াতে সংগ্ৰহ কৰিছে। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে এই কেৱল মাত্ৰ বৰ্তমান যিটো প্ৰাথমিক অৱস্থাত আছে, চালুকীয়া অৱস্থাত আছে, কিন্তু এই এনেধৰণৰ পদক্ষেপে বিশেষকৈ যিসকল ছাত্ৰ ছাত্ৰী, ছাত্ৰ গৱেষণাধৰ্মী যিসকল ছাত্ৰ ছাত্ৰী, সেই ছাত্ৰ ছাত্ৰীসকলে উপকৃত হ'ব পাৰিব। কাৰণ বিশেষকৈ একেলগতে এনেধৰণৰ বা অন্যান্য অসমৰ বা বাৰেৰহণীয়া যি জাতি জনগোষ্ঠীৰ যি কৃষ্টি সংস্কৃতি আছে, সেই কৃষ্টি সংস্কৃতিৰ বস্ত্ৰ সম্ভাৰ একেলগে হয়তো দেখা পোৱা নাযায়। অন্য বিভিন্ন অনুষ্ঠান আয়োজন কৰিলে বা লোক সংস্কৃতি পৰা যিসমূহ লোক সংস্কৃতি তেওঁলোকে ইয়াতে পৰিৱেশন কৰে, তেতিয়াহে আমি এনেধৰণৰ বস্ত্ৰ সম্ভাৰ দেখা পাওঁ। কিন্তু ইয়াতে অসমৰ যি বা মেটমৰা জাতি জনগোষ্ঠীৰ যি মেটমৰা জনগোষ্ঠীয় বস্ত্ৰ সম্ভাৰ আছে, অসমৰ জাতি জনগোষ্ঠী যি জাতি জনগোষ্ঠীৰ কাপোৰ ৰঙীন বা যি বস্ত্ৰ সম্ভাৰে সকলোকে আকৰ্ষিত কৰে, উত্তৰ পূৰ্বাঞ্চলৰ জাতি জনগোষ্ঠীৰ কাব্যভূষাই যথেষ্ট আকৰ্ষিত কৰে, তেনে মুহূৰ্তত কিন্তু ধেমাজি মৰিধল মহাবিদ্যালয়ৰ যি অসমীয়া বিভাগৰ যি বিশেষ পদক্ষেপ, এই পদক্ষেপৰ বাবে বিশেষকৈ বৰ্তমানৰ যিসকল অধ্যয়নৰত ছাত্ৰ ছাত্ৰী বা আগন্তুক দিনত যিসকল ছাত্ৰ ছাত্ৰী ইয়ালৈ অধ্যয়নলৈ আহিব, তেওঁলোকে কিন্তু অসমীয়া বিভাগৰ লোৱা এই পদক্ষেপ, লোক সংস্কৃতিৰ ধৰি ৰখাৰ যি তেওঁলোকে এটা প্ৰচেষ্টা আৰম্ভ কৰিছে, নিশ্চিতভাৱে তেওঁলোকে ইয়াৰ পৰা উপকৃত হ'ব। আৰু যিসমূহ ইয়াতে বস্ত্ৰ সম্ভাৰ আছে, তেওঁলোকে নিজাভাৱে স্বচক্ষে পদক্ষেপ কৰিবলৈ সক্ষম হ'ব। আৰু এনেধৰণৰ এটা বিশেষ পদক্ষেপৰ বাবে মৰিধল মহাবিদ্যালয়ৰ নাকৰ যি তেওঁলোকৰ দল আহিছিল দিল্লীৰ পৰা, সেই নাকৰ দলটোৱে তেওঁলোকে এই অসমীয়া বিভাগৰ এই বিশেষ পদক্ষেপ তেওঁলোকে আচলতে প্ৰশংসাৰ তেওঁলোকে কৰি গৈছে। আৰু নিশ্চিতভাৱে আৰু আগন্তুক দিনত মৰিধল মহাবিদ্যালয়ৰ এই যি আচলতে সংগ্ৰহালয় আছে, বেশ সংহিতাৰ আৰু অধিক উত্তৰণ হওক, আমি তাৰ এই কামনা কৰিছোঁ।